And आपके साथ से ज्ञानदीप शर्मा यूट्यूब चैनल तो आज ये बेलेग बस्तु अनबॉक्सिंग करबला लाइছো तो आहक वीडियो देनिকৈ आरम्भ करो तो एरो बस्तु तो मेन কথাটো কইলো আমি তো মই নতুনকৈ যেতিয়া ইউটিউব চেনেল খুলিছো তো ভিডিও কোৱালিটি মান ভাল নহয় বা মই ফেস ভ্যালু দিব পৰা নাই তো সেই কাৰণে মই নিজৰ পইচা খৰচ কৰি ইউটিউবত ইনভেষ্ট কৰিছো তো হেবে এটা বস্তু আজি ফ্লিপকাৰ্ট বা অৰ্ডাৰ দিছিল আজি কিমান তো আজি আহি পাইছে তো तो आहक देने का वीडियो आरंभ करो ये तो तो प्रथम पैकिंग तो खुल लो तो खुला है इसलिए तो आहक ये तो साइड कर लो तो ऐसे टैपो है तो आप तो पुलिस ऑफिसर के नंबर किया से तो खुल लो आवरा पैकिंग तो ভালকে पैकिंग কৰি মেলি পঠিয়াছে তো ইয়াৰ আছে মেন মাল तो ये साइड थलो साइड है ये दिसे एटो আছে আপোনাৰ মেইন বস্তু তো আহক বস্তুটো আমি সেটআপটো কৰি লওঁ তো এটো প্ৰথম নিছেটো तो एखिनि तो प्रथमे एटु यात लगाय बेला तो বস্তুটো খুবই ভাল তো ইয়াৰ যোনখিনি এটো বস্তুটো খুবই ভাল তো যোনটা ক্লিপ আছে ক্লিপটা কমত তো বস্তুটো কোম্পানীতে ঠিকে বনাইছে তো বস্তুটো ঠিক আছে তো ইয়াৰ যোনটা মেটালিক এলুমিনিয়াম হয় তো বস্তুটো ঠিকে আছে তো ইয়াৰ যোনটা ফ্লেক্সিবিলিটি তো হেটো ঠিকে তো ইমান কোমল হয় তো স্মুথ বস্তুটো চলাবলৈ তো আৰু টিএসডি নিউজ 30 days ইউজ কৰি মই এটা ৰিভিউ বনাম তো আগৰ ভিডিঅ'ত চাব বুলি আশা ৰাখিলোঁ তো যদি চেনেলটো নতুন আছে তো চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু তলত থকা বেল আইকনটো অলটো ক্লিক কৰি দিব তো যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে প্ৰথমতে ভিডিঅ'টো চাবলৈ পায় তো ধন্যবাদ।